এবাৰৰ কথা এখন গাঁৱৰ সীমাতেই এখন বৰ ডাঙৰ ঘন জংঘল আছিল। এই হাবিখনত বহুতো ধৰণৰ জীৱ জন্তুৱে বাস কৰিছিল, কিন্তু চিকাৰীবোৰৰ দ্বাৰা সদায় চিকাৰ কৰাৰ বাবে জীৱ জন্তুবোৰে ভালকৈ নিজৰ জীৱন কটাব নোৱাৰিছিল। এনেদৰে এদিন জগ্গু নামৰ এটা চিকাৰীয়ে জংঘললৈ চিকাৰ কৰিবলৈ আহে। তেতিয়াই সি এজনী অদ্ভুত হৰিণা দেখিবলৈ পায়, যাৰ ভৰিকেইখন দীঘল আছিল। আৰে, এজনী কেনেকুৱা হৰিণা, ইয়াত যোন আগতে দেখা নাই। তেতিয়াই এটা বাঘে হৰিণাৰ ওপৰত আক্ৰমণ কৰে। আৰে, এই বাঘটোৱে চোন হৰিণাজনীক মাৰি পেলাব। নাই নাই, এই হৰিণাজনী মৰিব নালাগে। তেতিয়াই জগ্গুৱে আকাশলৈ গুলি মাৰে আৰু গুলিৰ শব্দত বাঘ তাৰ পৰা পলাই যায়। তাৰপিছত জগ্গুৱে হৰিণাৰ ওচৰলৈ যায়। ভয় নেখাবা, তোমাৰ একো নহয়। ধন্যবাদ। কি কলা, ধন্যবাদ? অঁ, তুমিতো কথা কব পাৰা, কোন তুমি? ভয় নেখাবা, মই যাদুকৰী হৰিণা। মই কালিয়ে আহিছো, কিন্তু মোৰ এই জংঘলখন ভাল লগা নাই। তুমি মোক তোমাৰ লগত লৈ যাব পাৰিবানে? মই? অঁ, পিছে তুমি ইয়াত কি কৰি আছা? কোন তুমি? মই যজ্ঞ চিকাৰী। কি, তুমি মোৰ চিকাৰ কৰিব আহিছা? নাই নাই। আচ্ছা, তোমালোকে চিকাৰনো কিয় কৰা? পইচাৰ বাবে। নহলে তোমাতকৈ ভাল সেই বাঘটোৱে আছিল যি চিকাৰ কৰে নিজৰ পেট ভৰাবলৈ। তোমালোকে মাত্ৰ পইচাৰ বাবে চিকাৰ কৰা? মানুহৰ ঠাইত পইচা উপাৰ্জন কৰিবলৈ হাজাৰটা পথ আছে, কিন্তু জীৱ জন্তুৰ মাত্ৰ দুটাই ৰাস্তা আছে, এটা নিজে চিকাৰ কৰা, নহলে নিজে চিকাৰ বনি যোৱাৰ। যাদুকৰী হৰিণা, তুমি মোৰ চকু মেলি দিলা। মই আজিৰ পৰা কেতিয়াও চিকাৰ নকৰো, তুমি মোৰ লগত যাবানে? তাৰ পিছত জগ্গুৱে যাদুকৰী হৰিণাক নিজৰ লগত লৈ যায়। ৰাস্তাত গাঁৱলৈ গৈ থাকোতে মানুহবোৰে যাদুকৰী দীঘল ভৰি থকা হৰিণক দেখি আশ্চৰ্য হৈ পৰে আৰু মনে মনে ফুচফুচাবলৈ ধৰে। তোমালোকে এনেকৈ আচৰিত নহবা, ই মোৰ নতুন বন্ধু, ই আজিৰ পৰা মোৰ লগতে থাকিব। যজ্ঞ চিকাৰী ঘৰ পায়গৈ, কিন্তু ঘৰত ইমান দীঘল হৰিণাক ৰাখিবলৈ জেগাই নাছিল। আৰে যজ্ঞ, তোমাৰ ঘৰটো চোন বহুত সৰু, মই কত থাকিম? ভয় নেখাবা, ইয়াক মোৰ ওপৰত এৰি দিয়া, মই এতিয়া আহি আছো। যজ্ঞই বাগিচালৈ যায় আৰু তাৰ পৰা শুকান কাঠ চাই আনে। তাৰ পিছত সেই শুকান কাঠেৰে সেই হৰিণাত থাকিবলৈ ঘৰ বনাই দিয়ে। লোৱা, ইয়াত তুমি থাকিব পাৰিবা এতিয়া। যজ্ঞ, মই বিচৰাহেঁতেন এই ঘৰটো নিজেই বনাব পাৰিলোহেঁতেন, কিন্তু মই তোমাৰ পৰীক্ষা লৈ আছিলো। তুমি এতিয়া পৰীক্ষাত উত্তীৰ্ণ হৈছা, মই তোমাৰ লগত থাকিব পাৰিম এতিয়া। কিন্তু আৰু এটা বিপদ আছে। এইটোৱেই ন, যে কেনেকৈ পইচা আহিব, চিন্তা নকৰিবা। তাৰ পিছত যাদুকৰী হৰিণে যজ্ঞক এবস্তা চাউল দিয়ে। যজ্ঞ, এইবোৰ লৈ তুমি নিজৰ বাগিচাতেই খেতি আৰম্ভ কৰা, চাবা কিছুদিনৰ পিছতেই তাৰ পৰা ভাল ফচল হব, আৰু তুমি পইচাও উপাৰ্জন কৰিব লাগিব। যজ্ঞই সেই চাউলেৰে খেতি আৰম্ভ কৰে, কিন্তু সেই চাউল শেষেই নহয়। হৰিণা, এই চাউলবোৰ শেষেই নহয়চোন, মোৰ বাগিচাত খেতি কৰিবলৈ আৰু জেগাই নাই। কিন্তু এই গাঁৱত বহুতো দুখীয়া মানুহ আছে, যাৰ খেতি কৰিবলৈ মাটিটো আছে কিন্তু ফচলেই নাই, তুমি সিহঁতৰ সহায় কৰিব পাৰা। আৰে অঁ, এইটো ভাল হব। তাৰ পিছত যজ্ঞে গাঁৱৰ মানুহবোৰক খেতিৰ বীজ দান কৰে, আনহাতে কিছুমান মানুহে যজ্ঞক পইচাও দিয়ে সেইবাবে। কিমান ভাল লাগিছে, যেতিয়া মই চিকাৰ কৰিছিলো তেতিয়াতো জীৱনৰ শান্তিয়ে নাছিল, কিন্তু মোৰ চিকাৰী বন্ধুবোৰ সিহঁতে এতিয়াও চিকাৰ কৰে। নাই নাই, সিহঁতকো শান্তি লাগে, মই সিহঁতক বুজাবই লাগিব। যজ্ঞ চিকাৰীয়ে নিজৰ চিকাৰী বন্ধুবোৰৰ ওচৰলৈ যায় আৰু সিহঁতক চিকাৰ কৰিবলৈ মানা কৰে। আৰে পাগল হৈ গল নেকি, চিকাৰ নকৰিলে কি খাবি? চোৱা, মোৰ কথা শুনা, সেই বেজুবান জন্তুবোৰক মাৰি আমি বুদ্ধিমান হৈ নাযাওঁ। যেনেকৈ মই কাম কৰিব শিকিছো, তোমালোকেও শিকিবা, মোৰ ওপৰত বিশ্বাস ৰাখা। তাৰ পিছত যজ্ঞৰ চিকাৰী বন্ধুবিলাকেও চিকাৰ কৰিবলৈ এৰি দি খেতি কৰিবলৈ ধৰে। আনফালে জংঘলত এটা ৰাক্ষস আছিল,
সেই সকলো চিকাৰীৰ ৰজা আছিল। সেই সকলো চিকাৰীৰ পৰা প্ৰতি মাহে কৰ লয়। কৰৰ পইচা কম পোৱাত ৰাক্ষসটোৱে নিজৰ ঠেলা ভূতৰ ওপৰত বৰ খং কৰে। এইবোৰ কি ইমান কম পইচা? কি কৰিম মহাশয়, সকলো চিকাৰী আজিকালি খেতিয়ক হৈছেগৈ। খেতিয়ক? অঁ ডাঙৰীয়া, আপুনিতো যজ্ঞ চিকাৰীক জানেই, সি এতিয়া যজ্ঞ খেতিয়ক। চিকাৰী নেথাকিল আৰু তাৰ আধাৰতে সকলো আজিকালি খেতিয়ক হৈ হৈ গৈছে। কিন্তু এইবোৰ এনেকৈ হঠাৎ কেনেকৈ হল? এইটো কথাকে গম লবলৈ মই যজ্ঞৰ ঘৰলৈ গৈছিলো। তাত গৈ দেখো দীঘল ভৰি থকা হৰিণা এটাই সকলোৰে ভাল কৰি আছে আৰু সকলোকে সহায়ো কৰি আছে। আচ্ছা, নহলে সকলোতকৈ প্ৰথমে তাৰেই চিকাৰ কৰিব লাগিব। তাৰপিছত ৰাক্ষস আৰু চেলা চিকাৰৰ অস্ত্ৰ লৈ গাঁও পায়গৈ। ৰাক্ষস আৰু চেলা নামে মহাশয়, সেই হৰিণাটো বাগিচাত আছে। আচ্ছা বলা। তাৰ পাছত ৰাক্ষস আৰু চেলা বাগিচালৈ যায় আৰু দীঘল ভৰি থকা হৰিণাটো দেখে। অদ্ভুত, ই মোৰ লগত থাকিব লাগিছিল। অঁ মহাশয়, অঁ মই এতিয়াই এই হৰিণটোক মোৰ বাণেৰে অচেতন কৰিম। তাৰ পাছত ৰাক্ষসে হৰিণলৈ কাঁড় মাৰে, কিন্তু কাঁড়ডাল হৰিণৰ ওচৰ পাওঁতেই অদৃশ্য হৈ পৰে। তাৰ পিছত এডাল এডালকৈ কাঁড় ৰাক্ষসে হৰিণলৈ মাৰে, কিন্তু এডাল এডালকৈ কাঁড় নাইকিয়া হৈ গৈ থাকে। ইয়াৰ একো নহয় কিয়? ঠিক আছে, এতিয়া ই মোৰ ভালাৰ পৰা বাচিব নোৱাৰিব। তাৰ পিছত ৰাক্ষসে হৰিণলৈ ভালা দলিয়াই দিয়ে, কিন্তু ভালাডাল পুনৰ ৰাক্ষস আৰু চেলাৰ ফালেই যায়। তাৰপিছত ৰাক্ষস আৰু চেলাই ভয়তে দৌৰিবলৈ ধৰে আৰু ভালা সিহঁতৰ পিছত। তাৰপিছত গৈ গৈ ৰাক্ষস আৰু চেলাৰ বৰ ভাগৰ লাগে। সিহঁতে ৰৈ দিয়ে আৰু ভালাডাৰো তাতে ৰৈ দিয়ে। তাৰপিছত যাদুকৰী হৰিণ আহি সিহঁতক কথা কয়। ৰাক্ষস, মই তোমালোকৰে অপেক্ষা কৰি আছিলো। তোমালোকৰ কাৰণে গাঁৱৰ মানুহবোৰ মানুহৰ পৰা পিশাচ হৈ গৈছিল। তোমালোকে ইয়াৰ শাস্তি তোমালোকে ভুগিবই লাগিব। তাৰ পিছত যাদুকৰী হৰিণে ৰাক্ষস আৰু চেলাৰ চকুৰ দৃষ্টি লৈ লয় আৰু সিহঁতক অন্ধ কৰি পেলায়। আমাক ক্ষমা কৰি দিয়া, আমাক ক্ষমা কৰি দিয়া, অঁ আমাক ক্ষমা কৰি দিয়া। এইবোৰৰ মাতত যজ্ঞ তাৰ পাইহি আৰু চেলা আৰু ৰাক্ষসক দেখি সি গমেই পায় যে সিহঁতে চিকাৰ কৰিবলৈ আহিছিল। কিন্তু যজ্ঞে এতিয়া কাকো দুখত চাব বিচৰা নাছিল, সেইবাবে সি হৰিণাৰ পৰা সিহঁতক ক্ষমা কৰি দিবলৈ বিনতি কৰিবলৈ ধৰে। যাদুকৰী হৰিণা, সিহঁতক ক্ষমা কৰি দিয়া, সিহঁতক শুধৰিবৰ এটা সুযোগ দিয়া। ঠিক আছে যজ্ঞ, এনেকুৱাই হ'ব। তাৰপিছত হৰিণে ৰাক্ষস আৰু চেলাৰ চকুৰ দৃষ্টি পুনৰ উভতাই দিয়ে। তাৰপিছত ৰাক্ষস আৰু চেলাই কাণত ধৰি কচম খায় যে সিহঁতে কেতিয়াও চিকাৰ নকৰে। ঠিক আছে, এতিয়া তোমালোকৰ হৃদয়খন চফা হৈ গৈছে, এতিয়া তোমালোক সকলো ভাল। মনত ৰাখিবা, লাগিলে যিমানেই বেয়া পৰিস্থিতি নহওক কিয়, তোমালোকৰ ভিতৰত থকা ভাল ভাৱটো কেতিয়াও মৰিব নিদিবা। কাৰণ আমি পইচা যিকোনো প্ৰকাৰে উপাৰ্জন কৰিব পাৰোঁ, কিন্তু মনৰ শান্তি নহয়। এতিয়া মই ইয়াৰ পৰা গুচি যাওঁ, কাৰণ মোৰ ইয়ালৈ অহাৰ উদ্দেশ্যটো এইটোৱে আছিল। এতিয়া তোমালোক সকলো ভাল, তোমালোকে নিজৰ যত্ন ল'বা, বাই বাই। তাৰপিছত দীঘল ভৰি থকা যাদুকৰী হৰিণাটো তাৰ পৰা অদৃশ্য হৈ যায় আৰু এইফালে ৰাক্ষসে আৰু যাতে ক'তো চিকাৰ নহওক এইবোৰ চম্ভালে আৰু আনফালে যজ্ঞে মানুহবোৰক খেতি বাৰী কৰিবলৈ উৎসাহিত কৰিবলৈ ধৰে।